Pridest Entertainment's presence. আপনি মক পিছা কৰি আছে নেকি এ? এ রাম কি কথা কোৱা হে? নহয় মানে বারে বারে ঘুরি যে আপনাকে লাগাল পাও। আপনি মক পিছা কৰি থাকান পাইছো কিন্তু। হেতেই গাম তোমাৰ কিয় পিছলোম এ? কথা হল মানে কক কথা হল কি? বৰ লাকাই আজি খন্দতি উপভোগ কৰক নিখাত বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙ্গছ।